আজি ভন্টিটি যায় গৈ ভন্টিটক খবৰ লৈ আহিলোঁ। হেল্ল' গাইজ, কি খবৰ সকলোৱে? আশা কৰিছোঁ সকলো ভালে আছে। মই আজি মেৰবিললৈ গৈছিলোঁ। কিয় গৈছোঁ আপোনালোকে গম পাব। আহক ভিডিঅ'টো মোৰ লগত সম্পূৰ্ণ কৰোঁ। আমি পালোহি আৰু ইয়াত গেট এখন বনাই আছে। গেটখন সম্পূৰ্ণ হোৱা নাই বাৰু। আৰু ইয়াত এতিয়া পাপাই টিকেট কাটিছে। এয়া খুৰি ভণ্টিহঁত ৰৈ আছে ওচৰতে। আমি এতিয়া সোমামগৈ আৰু ভিতৰত। এয়া আমি গৈ আছোঁ আৰু গৈ থাকোঁতে কি দেখিলোঁ আমি চাওঁ আহক। আমি যোৱা দিনা সেইদিনাখন এটা ডাঙৰ অজগৰ সাপ ধৰিছিল। এয়া মই আপোনালোকক জুম কৰি দেখাইছোঁ। আৰু সেইদিনাখন তাত চাবলগীয়া একো আমি নাপালোঁ যিহেতু লকডাউন হৈ আছিলে। আৰু এতিয়া লকডাউন খোলাৰ পিছত তাত অলপ চাফ চিকুণ কৰি চফা কৰি আছিলে মেবিলখন। সেইকাৰণে তাত একো দেখা নাপালোঁ। আৰু নতুন নতুন বহুত বস্তু বনাই আছে। আকৌ নেক্সট আহিম, তেতিয়া আপোনালোকক দেখুৱাম বাৰু। আৰু আজি ভণ্টিহঁত যাব গৈ আৰু মই ভণ্টিহঁত থ'বলৈও যাম। আৰু আমি গোটেইকেইজনীয়ে ফটো উঠিছিলোঁ কেইখনমান। এয়া ফটোকেইখন চাই লওকচোন। আজি ভণ্টিহঁত যায় গৈ ভণ্টিহঁতক খবৰলৈ আহিলোঁ। আজি নামৰ পৰা মই কৈছোঁ আৰু আকৌ ৰক্তটো চাই থাকিব। আকৌ আহিম নেক্সট বাৰ। মন কিবা এটা কোৱা। আকৌ আহিম 2001ত। বাই বাই খুৰী, আকৌ আহিব দেই। বাই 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 মাইনু, বাই বাই মুন।